সিকিমৰ মহাপ্ৰলয়ৰ কাৰণ নেপালৰ ভূমিকম্প হ'ব পাৰে নেকি? এই আশংকা বিশেষজ্ঞসকলে প্ৰকাশ কৰিছে। লুনা হ্ৰদটো হৈছে গ্লেচিয়েল লেক অৰ্থাৎ বৰফৰ হ্ৰদ আৰু ভূমিকম্পৰ কাৰণে বৰফ অংশ খহি পানীত পৰিল যাৰ পৰিপ্ৰেক্ষিতত পানীৰ জলপৃষ্ঠ বাঢ়িল আৰু পানীৰ জলপৃষ্ঠই আনটো অংশইদি যি অংশত এটা প্ৰাকৃতিকভাৱে বৰফৰ বান্ধৰ সৃষ্টি হৈছিল সেই বান্ধ পাৰ কৰি তিস্তা নদীত পৰিল নেকি? এই থিয়ৰী কিন্তু বিশেষজ্ঞসকলে এই থিয়ৰীৰ কথা কৈছে আৰু তিস্তা নদীত সেই হ্ৰদটোৰ পানী পৰাৰ ফলত তাৰ সমান্তৰালকৈ কিন্তু অহৰহ বৰষুণো হৈ আছিল। তিস্তা নদীৰ যি ঊৰ্জা জলবিদ্যুৎ প্ৰকল্প সেই জলবিদ্যুৎ প্ৰকল্পটো ধ্বংস হৈ গ'ল নেকি? বিজ্ঞানীসকলে আৰু দুটা কাৰণ কৈছে, দুটা কাৰণ যথেষ্ট গুৰুত্বপূৰ্ণ। আনটো কাৰণ হৈছে জলবায়ু পৰিৱৰ্তন, অৰ্থাৎ জলবায়ু পৰিৱৰ্তনৰ কাৰণে হ্ৰদটোৰ যি বৰফ অংশ গলিবলৈ আৰম্ভ কৰিলে, অৰ্থাৎ গ্লেচিয়াৰ গলিবলৈ আৰম্ভ কৰিলে, যাৰ পৰিপ্ৰেক্ষিতত হ্ৰদটোৰ পানী বৃদ্ধি হ'বলৈ আৰম্ভ কৰিলে আৰু পানী বৃদ্ধি হোৱাৰ পাছত এটা পৰ্যায় পালেগৈ, সেই পানী পাৰ হৈ অৰ্থাৎ মৰেইন অংশ হিম আৱৰ্জনাৰ যি বান অংশ পাৰ হৈ তিস্তা নদীত পৰিলহি। আৰু তৃতীয়টো হৈছে কিন্তু এটা কথা ক'ব লাগিব, ছিকিমৰ এই মহাপ্ৰলয়ৰ পূৰ্বানুমান বিশেষজ্ঞসকলে 2014তে কৰিছিলে। যি পৰিঘটনা বিজ্ঞানৰ ভাষাত গ্লেচিয়েল লেক আউটবাৰ্ষ্ট ফ্লাড বুলি কোৱা হয়, GLOF, এই পৰিঘটনাৰ আশংকা বিশেষজ্ঞসকলে বিজ্ঞানীসকলে বহু আগতেই প্ৰকাশ কৰিছিলে। এতিয়া প্ৰশ্ন হয়, 5000 ফুট উচ্চতাত, সাগৰ পৃষ্ঠৰ পৰা 5000 ফুট উচ্চতাত তেনে এক নদী বান্ধৰ প্ৰয়োজনীয়তা আছিল নে? তাৰে সমান্তৰালকৈ জলবায়ু পৰিৱৰ্তনৰ যদি আমি প্ৰতিহত কৰিব নোৱাৰোঁ, হিমালয়ৰ পাদদেশৰ বিভিন্ন ৰাজ্যত এনেধৰণৰ মহাপ্ৰলয় আকৌ দেখা দিব নেকি? উদাহৰণস্বৰূপে নাবনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ প্ৰয়োজনীয়তা আছেনে? এনেবোৰ প্ৰশ্নই কিন্তু এতিয়া দোলাতি গৈছে। ছিকিমৰ মহাপ্ৰলয়ৰ কাৰণ নেপালৰ ভূমিকম্প হ'ব পাৰে নেকি? এই আশংকা বিশেষজ্ঞসকলে প্ৰকাশ কৰিছে। লুনা হ্ৰদটো হৈছে গ্লেচিয়েল লেক অৰ্থাৎ বৰফৰ হ্ৰদ আৰু ভূমিকম্পৰ কাৰণে বৰফ অংশ খহি পানীত পৰিল যাৰ পৰিপ্ৰেক্ষিতত পানীৰ জলপৃষ্ঠ বাঢ়িল আৰু পানীৰ জলপৃষ্ঠই আনটো অংশইদি যি অংশত এটা প্ৰাকৃতিকভাৱে বৰফৰ বান্ধৰ সৃষ্টি হৈছিল সেই বান্ধ পাৰ কৰি তিস্তা নদীত পৰিল নেকি? এই থিয়ৰী কিন্তু বিশেষজ্ঞসকলে এই থিয়ৰীৰ কথা কৈছে আৰু তিস্তা নদীত সেই হ্ৰদটোৰ পানী পৰাৰ ফলত তাৰ সমান্তৰালকৈ কিন্তু অহৰহ বৰষুণো হৈ আছিল। তিস্তা নদীৰ যি ঊৰ্জা জলবিদ্যুৎ প্ৰকল্প সেই জলবিদ্যুৎ প্ৰকল্পটো ধ্বংস হৈ গ'ল নেকি? বিজ্ঞানীসকলে আৰু দুটা কাৰণ কৈছে, দুটা কাৰণ যথেষ্ট গুৰুত্বপূৰ্ণ। আনটো কাৰণ হৈছে জলবায়ু পৰিৱৰ্তন, অৰ্থাৎ জলবায়ু পৰিৱৰ্তনৰ কাৰণে হ্ৰদটোৰ যি বৰফ অংশ গলিবলৈ আৰম্ভ কৰিলে, অৰ্থাৎ গ্লেচিয়াৰ গলিবলৈ আৰম্ভ কৰিলে, যাৰ পৰিপ্ৰেক্ষিতত হ্ৰদটোৰ পানী বৃদ্ধি হ'বলৈ আৰম্ভ কৰিলে আৰু পানী বৃদ্ধি হোৱাৰ পাছত এটা পৰ্যায় পালেগৈ, সেই পানী পাৰ হৈ অৰ্থাৎ মৰেইন অংশ হিম আৱৰ্জনাৰ যি বান অংশ পাৰ হৈ তিস্তা নদীত পৰিলহি। আৰু তৃতীয়টো হৈছে কিন্তু এটা কথা ক'ব লাগিব, ছিকিমৰ এই মহাপ্ৰলয়ৰ পূৰ্বানুমান বিশেষজ্ঞসকলে 2014তে কৰিছিলে।
যি পৰিঘটনা বিজ্ঞানৰ ভাষাত গ্লেচিয়েল লেক আউটবাৰ্ষ্ট ফ্লাড বুলি কোৱা হয় জি এল অ' এফ এই পৰিঘটনাৰ আশংকা বিশেষজ্ঞসকলে বিজ্ঞানীসকলে বহু আগতেই প্ৰকাশ কৰিছিলে এতিয়া প্ৰশ্ন হয় 5000 ফুট উচ্চতাত সাগৰ পৃষ্ঠৰ পৰা 5000 ফুট উচ্চতাত তেনে এক নদী বান্ধৰ প্ৰয়োজনীয়তা আছিলনে তাৰে সমান্তৰালকৈ জলবায়ু পৰিৱৰ্তনৰ যদি আমি প্ৰতিহত কৰিব নোৱাৰোঁ হিমালয়ৰ পাদদেশৰ বিভিন্ন ৰাজ্যত এনেধৰণৰ মহাপ্ৰলয় আকৌ দেখা দিব নেকি উদাহৰণস্বৰূপে নাবনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ প্ৰয়োজনীয়তা আছেনে এনেবোৰ প্ৰশ্নই কিন্তু এতিয়া দুবাদী কৰিছে यहाँ से जो गाड़ी जाएगा आप लोग उसको भी थोड़ा रोकने के लिए बोल दीजिए रास्ता